Hello, bondhu bandhub sokol. Welcome to back my YouTube channel. Aaj mai banabole ulaisu paitha bhat. Aapun video tu khub arambhani koru. Ei ami first tole mug aro musur dali bichai rechilo. Ar ada disu aro jolokia aro apunalkor nohoru. Ekhini mai 10 minute ban bhijai rechilo. Ete mai mixerot mix korim dhuniya koi. Yate mai ek chamoch nimok disu. मुझे मिक्सर और डाली बोटी चलो, एक ने दे दिया मुझे ते बड़ा भाजीम, सारी पास कौन मान, तार भी शॉट, देखा है सब, वीडियो तो फाल्ला के लाइक कमेंट शेयर एंड सब्सक्राइब कर दीजिए, और लोगों ते खंडा पर तो प्रेस कर दीजिए। बोराखिनी हम इन्हें कामी बिल्ले काम करो आह बोलो सुन, मतलब হেই লম আপনা বিলাহি এত মই বেঙনা হে তেল হানে দিছো আৰু বিলাহি তো অলপমান মিঠা তেল হানে দিছো মানে পুৰিম সেই কাৰণে মানে পুৰিলে মিঠা তেল আৰু অলপমান হানিব লাগে তেতিয়া হলে পুৰা ভাল হয় মোৰ বৰা ভাজিখিনি মোটামুটি হৈ গল এতিয়া মই এখন কাঢ়ি ধুনিয়া কৰি থৈ দিম ধুনিয়া কৰি তাৰ মই বেঙনা আৰু বিলাহীটো অলপ অলপ সাকুৰে ফুটা কৰি লম মানে পুৰিলে মানে যাতে ভিতৰত ভালদৰে ধৰে সিজে হে কাৰণে অলপমান ফুটা কৰি লৈছো মই বেঙনাখিনি ভালদৰে সিজিবই মই বেঙনাখিনি ধুনিয়া কৈ বাকলি অলপ উলাই লৈছো গুটেখিনি নুল অলপ অলপ তাৰ পিছত বিলাহিটো পুৰতে অলপমান মানে সামনেতে বহিছে সেইখিনি অলপ উলাই লম বেছি নলও গুটেখিনি তাৰ পিছত ধুনিয়া হানি বিলাহী আৰু বেঙনা পিটিকাটো হৈ গ'ল এইটো মই এতিয়া সৰু সৰু ইয়াত থৈগে তাৰপিছত মই এতিয়া আৰু এটা মোৰ ৰেচিপি আছে সৰুকৈ এইটো হ'ল মোৰ কণী আৰু আপোনালোকৰ এই আলু পিটিকা কণী আৰু আলু পিটিকা তাত মই পিঁয়াজ নিমখ তেল জলকীয়া এইখিনি দিম তাৰপিছত Thank you.
আলু আর কণি পিটিকা হয়ে গেল তারপর আপনার বিলাগি বিলাগি আর বেঙনা খানাখিন তারপর এখানে মর দালি পুটিছিল যে সেইখিন দালি বটা অল্প রাখিছো বড়ার বড়া তারপর মর আলু আছে লগত আপনার বড়া ভাজি এখানে হল মোর বড়া ভাজি তারপর একটা ভাল বস্তু আছে সবর প্রিয় এইটা হল আমার ভোট জলকীয়া আর কেঁচা পিঁয়াজ দুই টুকুরা দিছো এইখানে মোট হয়ে গেল জুলগাটো ভাতত সানিও খাব পাৰে ইচ্ছা আপোনালোকৰ সানি খাব পাৰে কিন্তু মই নাহানোৱে হাতত পুৰে চাই থৈ দিওঁ সেইকাৰণে সেইকাৰণে মই এনেকৈ কাঁচাই খাম পইতা ভাতখিনিত মই আৰু এটা বস্তু এড কৰিম ভোট জলকীয়াৰ আচাৰ যাক কয় কিং চিলি বুলি ইয়াতে মই অলপমান দিম বেছি নহয় জাষ্ট অলপ আৰু মানে তেল অলপ দিলে হৈ যাব সেইখিনিতে বহুত জ্বলা হয় ভাল লাগে টেষ্ট এটা ধুনীয়া গোন্ধ আহে ফুট জলকীয়া আপোনালোকে অলপ দিব পাৰে